অসম বিধানসভাৰ প্ৰথম দিনটোতেই সদনৰ পৰা বহিষ্কাৰ অখিল গগৈ ৰাজ্যপালৰ ভাষণৰ মাজতে হুলস্থুল শিৱসাগৰৰ বিধায়ক অখিল গগৈ প্ৰয়োজনত বিধানসভাৰ সদস্য পদত্যাগ কৰাৰ হুংকাৰ অখিল গগৈ ৰাজ্যপালৰ ভাষণেৰে আৰম্ভ হৈছিল অসম বিধানসভাৰ প্ৰথম দিনটোৰ কাম কাজ ৰাজ্যপালৰ ভাষণৰ সাৰমৰ্ম আছিল ৰাজ্য চৰকাৰৰ উল্লেখযোগ্য আঁচনিৰ গুণানুকীৰ্তন ৰাজ্যপালৰ ভাষণৰ মাজতে শিৱসাগৰৰ বিধায়ক অখিল গগৈ প্ৰশ্ন 1,00,000 চাকৰিৰ নিযুক্তি কেতিয়া ডিউৰিং 2019-20 the capital expenditure too has been continuously increasing apne bahir ho jao while 2015-16 it was 4900 hodor kholostul nokoriboloi barombar akhil gogoi hoki ai dile bidhanobar adhyaksha biswajit doimariye apne pisot khobor kintu nasur banda akhil gogoi governor pisot noy apne pisot khobor kotha are disle koribo na lage by investing money in capital koribo na lage এইবাৰ বিশ্বজিৎ দৈমাৰীয়ে মাৰ্চেল লগাই সদনৰ পৰা বাহিৰ কৰি দিলে অখিল গগৈক সদনৰ প্ৰথম দিনটোৰ প্ৰথম ভাগতেই বহিষ্কাৰ হৈ অখিল গগৈয়ে ক'লে ৰাজ্যপালৰ মিছা কথা অসহ্যকৰ অসম বিধানসভাখনত সত্য তথ্য প্ৰকাশ কৰিব লাগে অসম বিধানসভাখনত মিথ্যাচাৰ আৰু চৰকাৰৰ কেৱল প্ৰশংসা শুনি থকাটো আমাৰ কাম নহয় তাত প্ৰকৃত সত্য ক্ৰিটিকেল সত্যবিলাক সমালোচনাত্মক সত্যবিলাক আমি জানিব লাগে বিধানসভাৰ অধ্যক্ষই বিজেপিৰ সদস্যৰ দৰে কাম কৰে বুলি অভিযোগ তুলি অখিল গগৈৰ হুংকাৰ প্ৰয়োজনত বিধানসভাৰ সদস্য পদো ত্যাগ কৰিব কিয় আবহা পৰা কথাৰে এই ৰাজ্যপালৰ ভাষণটো প্ৰদান কৰা হৈছে গতিকে তাৰ বিৰোধিতা কৰা হৈছে আৰু তাৰ বিৰোধিতা কৰাৰ কাৰণে আপোনালোকে সকলোৱে জানে যে অধ্যক্ষজন সদায় চৰকাৰৰ পক্ষত আছে সদায় মোৰ বিৰুদ্ধে তেওঁ প্ৰতিশোধপৰায়ণভাৱে কাৰ্যকলাপ কৰা দেখা যায় তেওঁ আজি মোক উলিয়াই দিছে আৰু মই সুখী যে জীৱনৰ প্ৰথমবাৰৰ কাৰণে চৰকাৰৰ বেয়া নীতিৰ বিৰুদ্ধে গৈ মই সদনৰ পৰা ওলাই আহিবলগীয়া হৈছে মই সুখী আৰু এই ভুল কামৰ বিৰুদ্ধে যোৱাৰ কাৰণে তেওঁলোকে মোক সদনৰ পৰা বাহিৰ কৰি দিছে আৰু সদনৰ পৰা বাহিৰ কৰাই নহয় প্ৰয়োজন হ'লে বিধানসভাৰ সদস্য পদো ত্যাগ কৰিম অৱশ্যে ৰাজ্যপালৰ ভাষণৰ পিছতে অখিল গগৈৰ বিৰুদ্ধে লোৱা বহিষ্কাৰৰ প্ৰস্তাৱ উঠাই লোৱা হ'ল ইফালে অখিল গগৈৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ ধৃষ্টতা নাই বুলি সদনত মন্তব্য কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীৰ কটাক্ষ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত অখিল গগৈৰ বাবে চকী সংৰক্ষিত থাকিব উত্তৰ দিয়াৰ ধৃষ্টতা মোৰ নাই খালি এপইণ্টমেণ্ট দিয়া ডিষ্ট্ৰিবিউচন ফাংচনখনক আপোনাক নিমন্ত্ৰণ কৰিম আপুনি আহিব যেনে আমি এপইণ্টমেণ্ট এটা দিম আপুনি আহিব আপোনাৰ কাৰণে চকী এটা ৰিজাৰ্ভ কৰি থৈ দিম আপুনি বহিব বিউ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ